থাকে মই পপি অসমীয়া বাৰী পপি চেনেলৰ অন্য এটা ভ্লগলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আমি আছোঁ সেই বাইদেউ ঘৰত গতিকে ভাবিলোঁ ইয়াতে এটা ভ্লগ ষ্টাৰ্ট কৰোঁ আপোনালোকক কি কি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে চাওকচোন সিহঁতে একেলগতে গোটেইখিনি লগ পাই কিমান হুলস্থুল কৰিছে চাই থাকিব তেতিয়া ভিডিঅ'টো শেষলৈকে কি কি দেখাব পাৰোঁ বলক তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া বাই মোক বনাবলৈ দিছে হাঁহৰ মাংস আৰু মই হাঁহৰ মাংস বনাই আছোঁ এয়া দেখিছে পাতি হাঁহৰ মাংস আৰু হাঁহৰ মাংস লগতে মই পনীৰ বনাইছোঁ আৰু সিহঁতেও লাগি ভাগি দিছে কিন্তু ভাত দালি এইবিলাক বাই বনালে আৰু মই এতিয়া বনাইছোঁ মটৰ পনীৰ আৰু মাংস আৰু এইখিনি বনাই মেলি প্ৰথমতে কণমানিকেইটাক খুৱাই ল'লোঁ তাৰপিছতে আমি ডাঙৰ কেইজনে খাবলৈ লৈছোঁ আমাৰ দেউতা আছে ভিনদেউ বাইদেউ ভণ্টি লাকী আৰু মই আমিকেইটাই খাই লৈছোঁ এয়া দেখিছে আৰু খাই বৈ উঠি এয়া বা বৌজনকৰ ঘৰলৈ আহিছিলোঁ আপোনালোকক বিয়াৰ যে ব্লগটো দেখাইছিলোঁ সিহঁতৰ ঘৰলৈ আহিছোঁ নচলী চাবলৈ আৰু ভণ্টি যিহেতু বিয়া খাবলৈ আহিব নোৱাৰিলে সেইটো কাৰণে ভণ্টিয়ে বিয়াৰ এয়া প্ৰেজেণ্ট লৈ আহিছে চাওকচোন বিয়াৰ গিফ্ট দিবলৈ আনিছে এয়া এটা ৱাল ঘড়ী কাঠৰ চাওকচোন কিমান ধুনীয়া লাগে সিহঁতৰ এফালে এনেধৰণৰ কাঠৰ ঘড়ী বহুতেই পোৱা যায় আৰু বহুত ধুনীয়া ধুনীয়া আৰু খুব কম মূল্যত পোৱা যায় এয়া দেখিছে আৰু আমাৰ এয়া পিক্সি লগতে ভণ্টি ছোৱালীজনী আৰু আমি আটাইকেইটা আহি পেলাই এতিয়া নচলীয়ে চাহ খাব মাতিছে চাহ খাবলৈ গৈ লওঁ আৰু আপোনালোকক অলপ পিছত নচলী দেখাই আছোঁ আৰু কি কি পাৰোঁ আৰু দেখাম বাৰু চাই থাকিব ভিডিঅ'টো এতিয়া আমি প্ৰথমতে চাহ খাই লওঁ এয়া এতিয়া নচলীয়ে চাহ খাবলৈ দিছে বহুত কিবাকিবি দিছে চাহৰ লগত খাই লওঁ আমি চাহখিনি খোৱা খাই হোৱাৰ পিছত আপোনালোকক দেখাম ন ছোৱালী এতিয়া আমি আহিছোঁ ন ছোৱালী ৰুমলৈ আৰু ন ছোৱালী ৰুমটোতে অকণমান বহিছোঁ আমাক কৰিব দিছে আৰু এয়া ন ছোৱালী চাওকচোন আমাৰ কণমানীৰ লগত কিবা কথা পাতি আছিলে আৰু এয়া আৰু এয়া হৈছে ন ছোৱালী ৰুম আৰু আমি এতিয়া সিহঁতৰ ঘৰৰ পৰা আহিলোঁ চাওকচোন আমাৰ ছোৱালীকেইজনী মানে উৎপাত কিমান নাচিছে বাজিছে আপোনালোককো ভাবিলোঁ অকণমান দেখাওঁ গোটেইকেইটা বহি আছে এই আমাৰ পাৰ্চি এয়া মুনু কি নামটো কৈ দিয়া নমস্কাৰ মাই নেম ইজ পজলিকা শইকীয়া তাৰপৰা এয়া আমাৰ পিক্সি এয়া জুমন এয়া আমাৰ টুলটুল ভাইটি নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰী শিকেশ তামুলী আটাইকেইটা খেলি আছে অকণমান বহিবলৈ দিছোঁ নহ'লে বেছি চিঞৰবাখৰ হৈ গৈছে হয় নাই কেনেকুৱা লাগিছে জেঠাই ঘৰত থাকি কেনেকুৱা লাগিছে আৰু কেইদিন থাকিবা আৰু এদিন থাকিবা কেনেকুৱা লাগিছে এতিয়া আহিছোঁ বাৰ সজন বৰজনকৰ ঘৰলৈ এয়া চাওক আহি গেটখন খুলিয়ে আপোনালোকক ফুলনিখন দেখাইছোঁ কিমান ধুনীয়া ধুনীয়া ফুল ফুলি আছে এইজোপা চাওকচোন অৰ্কিড হয় কিমান ধুনীয়াকৈ ফুলি আছে সেইজোপা বাগান ভেলিয়া অশোক ফুল চাৰিওফালে ফুলেই ফুল এজন ভিনদেউৰ ফুলৰ প্ৰতি বহুত চখ আৰু বহুত ভাল পায় ফুল ৰুই আৰু আটাইখিনি আপোনালোকক ওচৰৰ পৰা দেখুওৱা নাই এইখিনি যিহেতু ছিজন ফ্লাৱাৰ আছিলে নাৰ্জি আছিলে এইখিনি অকণমান মৰহি গৈছে
বিশেষকৈ এজোপা ফুল চাবলগীয়া, এইজোপা মিনি গোলাপ হৈছে। আৰু মিনি গোলাপজোপা ইমানেই ফুলি আছে আৰু ইয়াত যথেষ্ট কলি পেলাই থৈছে এতিয়াও। বহুত মৰম লাগিছে ফুলজোপা দেখিবলৈ। আৰু এইজোপা এজোপা বগা গোলাপ, আৰু এইফালে আছে এজোপা ৰঙা গোলাপ। গোটেই গোলাপকেইজোপা ফুলেৰে মানে ভৰ্তি হৈ আছে, দেখিবলৈ ইমান ধুনীয়া লাগিছে নহয়। পৰিৱেশটো মানে ফুল থাকিলে মানে কিমান ভাল লাগে এইটোতো আপোনালোকে জানেই। আৰু এইটো চাওকচোন, এটা ডালতে কমেও 200-300 কলি পেলাই থৈছে, ইমানেই ফুলিছে। আৰু কালাৰটো বহুত ধুনীয়া হয় এজোপা গোলাপজোপা। মোৰ মানে গোলাপজোপা বহুতেই ভাল লাগিছে, সেইটো কাৰণে আপোনালোকক বাৰে বাৰে দেখুৱাই আছোঁ। চাওকচোন, অকণমান জুম কৰি দেখাইছোঁ, কেমেৰাত ইমান ভাল লগা নাই, অৰিজিনেলি যিমান ধুনীয়া লাগিছে ওচৰৰ পৰা চাবলৈ। আৰু বাকীখিনি আৰু অলপ অলপ দেখাই দিছোঁ। সেয়া চাওক কিমান ধুনীয়াকৈ ফুলি আছে। আৰু সেই মানে চুকত কপৌ ফুল আছে বহুত, কিন্তু এতিয়া ফুলিবলৈ কলি পেলাইছে, ফুলা নাই এতিয়ালৈকে। আৰু চাগে ফুলিলে কিমান ভাল লাগিব। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। অন্য এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মহি, আজিলৈ আহিছোঁ, ধন্যবাদ।